রাস্তার মাজতে বহি লো আজি ভিডিওটো আমি দেখিছে রাস্তাৰ পৰা আৰম্ভ কৰিছো এইপিনে রাস্তা মেইন রাস্তা আজি আমি গৈ আছো মায়ং মায়ঙৰ এখন পাহাৰত এটা সুন্দৰ মন্দিৰ আছে সেই মন্দিৰত গৈ কি মন্দিৰ সম্পূৰ্ণ জেগা দেখাম আমাৰ ভিডিওটো চাই থাকিব বলক আমি ভিডিওটো আৰম্ভ কৰো হেল্ল' নমস্কাৰ গাইছ স্বাগতম জনাইছোঁ আপোনাক এটা নতুন ভিডিঅ'লৈ আজি আমি আহিছোঁ মায়ং নগাজোগৰ জেগাত মায়ঙৰ পৰা অলপ ভিতৰুৱা হয় গাঁও অঞ্চলত এপিনে ব্ৰহ্মপুত্ৰ একেবাৰে পাৰতে হয় আছোঁ আমি এতিয়া এটা মন্দিৰৰ ওচৰত দেখাম আপোনালোকক চবকে তো আমি এতিয়া বৰ্তমান ব্ৰহ্মপুত্ৰ পাৰত আছোঁ ব্ৰহ্মপুত্ৰ কাষতে এটা পাহাৰ আছে পাহাৰৰ ওপৰত মন্দিৰটো হয় তো আমি গৈ আছোঁ এতিয়া আপোনালোকক মন্দিৰটো দেখাবলৈ তো চাই থাকিব ভিডিঅ'টো শেষলৈকে গোটেইখিনি বস্তু দেখাইছোঁ বলক শেষত আহি পালোহি মন্দিৰৰ যি গেটৰ ওচৰ পালোহি দেখিছে এই খটখটি আৰু এই খটখটিৰে আমি উঠি গৈ আছোঁ দেখিছে কিমান ওপৰলৈ যাব লাগে নাজানো যথেষ্ট ওখ দেখিছোঁ বাকী গৈ থাকোঁ দেখিছে আমি আগতে দেখাইছিলোঁ আপোনালোকৰ এটা ভিডিঅ' মহেশ থামৰ ভিডিঅ' যি ভিডিঅ' আছিল তাতো আমি এনেকৈ পাহাৰৰ ওপৰে যাব লাগে খটখটিৰে দেখিছে আমি খটখটিৰ ওপৰে গৈ আছোঁ আমাৰ চপনহঁত আগত আগুৱাই গ'ল ওপৰে গ'ল আৰু মই পিছত গৈ আছোঁ ভাগৰ লাগিছে কাৰণ যথেষ্ট ওপৰত উঠিব লাগে এই শুনিছে তাত কিবা শাস্ত্ৰ পুহি আছে যথেষ্ট ভাগৰ লাগিছে আৰু কিমান ওপৰলৈ উঠি আছোঁ একবাৰ দুখাইছোঁ তাৰ আপোনাৰ যদি আপোনালোকে আহিম বুলি ভাবে এই মন্দিৰলৈ আপুনি মায়ঙত আহি মায়ঙৰ যি মেইন চাৰিআলি সেই চাৰিআলিৰ পৰা উত্তৰে এটা ৰাস্তা আহিছে সেই ৰাস্তাৰে আহি আপোনালোকে সুধিলে কৈ দিব কোন জেগাত আছে এই মন্দিৰ এয়া আমাৰ দাদাহঁত আগত আহি উপস্থিত আৰু সেই ওপৰত দেখিছে মেইন মন্দিৰ ওপৰত আছে আমি তালৈ গৈ আছোঁ আমি মন্দিৰৰ মেইন ঠাইলৈ গৈ আছোঁ দেখিছে বৰ্তমান আমি মায়ঙৰ যি শিৱ মন্দিৰ পাইছোঁ এয়া মেইন ওপৰত একেবাৰে মেইন ঠাই আৰু ভিতৰত গৈছোঁ আৰু ভিতৰৰ ওচৰত দেখাইছোঁ আপোনালোকক এয়া দেখিছে শাস্ত্ৰ साल पुराना इतिहास में इसका नाम दर्ज है 700 साल से इसको लोग पूजते और बजते आ रहे इस मंदिर का नाम क्या है काछर शिला शिव मंदिर इस जो मंदिर इसको बनाया गया है फिर अपने आप हो रहा है ये 700 साल पुराना है 700 साल से हमारे वंशज यहाँ के वंशज इसको बजते और पूजते आ रहे जैसे कामरूप एक शरीर है उस कामरूप का एक शरीर में जो एक हृदय स्थान है वह हृदय स्थान या काछरशिला पर्वत है और जो मस्तिष्क स्थान है कामरूप का वह कमख्या शक्तिपीठ है और हृदय स्थान जो है यह काछरशिला पर्वत मैं पूछ रहा हूँ जो ये मंदिर है जी खुद प्रकट हो रहा है ना कोई उसको बना रहा है ये मंदिर जो शिव का जो मंदिर है खुद प्रकट हो रहा है ना दूसरे को हमारा जैसे कोई आदमी नहीं ऐसे मंदिर को बना रहा है नहीं एक खुद ब खुद है प्राकृतिक प्राकृतिक से जो हो रहा है खुद ब खुद हो रहा है खुद ब खुद यहाँ पे और भी मंदिर हैं सिद्ध गणेश हैं नीचे हाथीमुड़िया में उनको भी मैं 7 साल से सेवा कर रहा हूँ उनके पत्थर में भी देखा हूँ मैं पहले भौं वगैरह नहीं था सूंड भी छोटा था अभी सूंड भी बड़ा हो गया और पत्थर भी पूरा आ गया यानी वो पत्थर बड़े हो रहे हैं ये सब भी पत्थर हैं पहले आँख वगैरह नहीं थे अभी सब आँख जो है सो इस सब पत्थर में भी दृश्य दिखने लगे यानी ये सब जिंदा पत्थर अब सारा दिन यहाँ पर रखते हैं ना और कुछ रखते हैं नहीं मैं यहीं रहता हूँ खाना पीना कहाँ करते हैं खाना पीना नीचे रूम है नीचे रूम है रात में नीचे में रखते हैं क्या नहीं यहीं रहता हूँ यहाँ पे कुछ दिखा रहा हूँ ये जो क्या बोलते हैं उसका नाम इसका नाम है भजन कीर्तन करने के लिए ढोल आप कुछ बजा सकते हैं क्या इसको बजा सकते हैं कुछ गा सकते हैं आप गा सकते ঠিক আছে আমলোক থোড়া শুনা দিয়ে দিছি এ দেখিছে বর্তমান আমি যে শিব মন্দির আছো দেখা তার এজন বাবা আছে বাবাজনে সম্পূর্ণ কথা শুনেছো আপনার আর দেখে আমাক কিবা এটা শুনাব আর আপনার শুনে আছো ভিডিও চাই থাকুক দেখিছে আমি বর্তমান যে শিব মন্দির এই শিব মন্দিরে
ऊपर आम बर्तमान ब्रह्मपुत्र पारत और आम जी शिव मंदिर आसो शिव मंदिर पारे ब्रह्मपुत्र गई से देखी से क्या हुआ আজি এই ভিডিওটো এইখিনিতে সামৰি মাৰিছো নেক্সট এটা ভিডিও পুনৰ লগ পাম যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু বহিয়াকে একদম লাইক কমেন্ট শেয়াৰ সাবস্ক্রাইব মুখখন দেখা এই আমাৰ ধুবৰা তো দাদা চেনেলটো বহিয়াকে সাবস্ক্রাইব কৰি দিব একদম ধুনিয়াকে নিজৰ নিচিনাকে নতুন নতুন চেনেল হয় গ্রো কৰিবলৈ আপোনালোকক অলপ সহায় কৰিব সাপোর্ট কৰিব আমাৰ ভিডিওবোৰ চাওক ভাল পালে বেয়া পালে যেনেকুৱা পালে মনৰ যিটো ভাবটো শেয়াৰ কৰিব কমেণ্টৰ যোগেৰে কমেণ্ট বাবা আছে আমাৰ তলত অপচন থাকে যে আপোনাৰ ভিডিঅ'টো যদি কিবা আমি ইয়াত কিবা আপোনালোকৰ অসুবিধা পাইছে যে ভিডিঅ'টো এনেকুৱা হ'ব নালাগিছিল এনেকুৱা হ'ব লাগিছিল আপোনালোকৰ যিটো মানে মতামতটো আমাৰ সৈতে শ্বেয়াৰ কৰিব যাতে আমি ইয়াৰ পাছত আৰু ভাল ভাল কণ্টেণ্ট লৈ কিনে আহিব পাৰোঁ তো তাকে কৈ এতিয়া ভিডিঅ'টো সমাপ্ত ঘটোৱা হ'ল টাটা বাই বাই চি ইউ।